নতুন মেম্বাৰৰ কাৰণে নতুন নেম এটা এতিয়া ভাবি আছোঁ। তো ইয়াৰে ইটো ভাল লাগিছে, চাইকেল চলাই কেনে 12 বাজি গৈছে, চাইকেলখন লোৱা মানে ভুলে হ'ল নে কি। হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নতুন ব্লগত সকলোকে স্বাগতম জনাইছোঁ। আৰু মাজতে দুদিনমান ব্লগ দিব পৰা নাই, ডেইলি ব্লগিং দিম বুলি কোৱাৰ পিছতো দিব পৰা নাই, কাৰণ চাইকেল চলাই কেনে ভৰি এতিয়া অৱস্থা নাই। লৈ আছোঁ ট্ৰিটমেণ্ট, মানে পূৰা ফিজিঅ' ল'ব লগা হৈ আছে। কি কৰিব আৰু, সেইকাৰণে ক'তো যাব পৰা নাই বা ৰেষ্টতে আছোঁ, সেইকাৰণে ব্লগিঙো দিব পৰা নাই। তো আজি এনেই এটা ব্লগ বনাওঁ বুলি ভাবিছোঁ, যদিও ক'তো নাযাওঁ, ঘৰতে থাকিম, মানে আপোনালোকক অকণমান দেখুৱাওঁ, শ্বেয়াৰ কৰোঁ। যিহেতু নতুন মেম্বাৰ আহি আছে, নতুন মটৰচাইকেল আহি আছে, তো নতুন মেম্বাৰৰ কাৰণে নতুন নেম এটা এতিয়া ভাবি আছোঁ, মানে নতুন নেম দিম, ভালকৈ এটা নতুন মৰমৰ নাম এটা দিম। তো আপোনালোকে এইটো কমেণ্ট কৰিব পাৰে কি নাম দিলে ভাল হ'ব। এতিয়া ভাবি থৈ দিম, যেতিয়া আহিব একদম পূৰা ডিলাৰত গৈ নামটো দি দিব পাৰিম বঢ়িয়াকৈ। কিবা কিবি দুটামান এচেছৰিজ চাব লাগে এতিয়া বাইকখনৰ কাৰণে, টপ বক্স চাব আছে, লাগেজ কেৰিয়াৰ চাব আছে, আৰু মানে ভাবিছোঁ এতিয়া বা টপ বক্সৰ উপৰিও দুটামান মানে লাগেজ কেৰিয়াৰ লৈ ল'ম, মানে চফ্ট ল'ম নে হাৰ্ড ল'ম, সেইটো এতিয়ালৈকে মই অলপ কনফিউজ হৈ আছোঁ। যদি আপোনালোকে কিবা ৰিকমেণ্ড কৰি কৰিব পাৰে। টপ বক্সৰ উপৰিও বেলেগ বেলেগ কিছুমান এচেছৰিজ যেনেকৈ ইঞ্জিন গাৰ্ড হওক, কিবা কিবি, সেইবিলাকৰ অৰ্ডাৰ দি দিম বুলি ভাবিছোঁ আগতীয়াকৈ। মানে আহি গ'লে পূৰাপত মানে ডিলাৰত লৈ গৈ কিনে সিহঁতো যাতে ফিটিং কৰি ল'ব পাৰোঁ। তো সেইকাৰণে মানে আগতীয়াকৈ লৈ ল'ব বিচাৰিছোঁ। বিশেষকৈ ফগ লেম্পটো লাগে, ফগ লেম্পটো নহ'লে বেলেগত কৰিব গ'লে আকৌ ৱাৰেণ্টি কাৰ্ড হৈ যাব। তো তাতে যদি মই লৈ যাই কিনে আগতীয়াকৈ আনাৰ দিনাই যদি ফিট কৰি ল'ব পাৰোঁ তেতিয়াহ'লে টেনশ্যন নাথাকে। আৰু ফগ লেম্প ফিটিং কৰিবৰ কাৰণে আকৌ লাগিব ইঞ্জিন গাৰ্ড, কাৰণ ইঞ্জিন গাৰ্ডৰ লগত সেই ফগ লেম্পটো লগালে অলপ ভাল দেখা হয়, দেখা মানে অলপমান তলত থাকিলে যে তলৰ পৰা মানে ফগ লেম্পটো লগালে তেতিয়াৰ পৰা ৰাস্তা দেখা পোৱা হৈ যায়। তো সেইকাৰণে এইখিনি কৰি লওঁ ফটাফট। সেইকাৰণে যাওঁ এতিয়া অনলাইন লেপটপ ওলাই কিনে অনলাইনে কি ক'ত কি এনেকুৱা পায় অৰ্ডাৰ দিওঁ, আৰু টপ বক্সটো অৰ্ডাৰ দি দিওঁ। টপ বক্স থাকে, মই কি হ'ল ল'ম এতিয়া ভাবা নাই। M0 ভাল পায়, জানৰো ভাল পায়, আৰু তাতকৈ আৰু বেছি বহুত দামীও আছে, ইমান দামীটো নলওঁ। আৰু ভাবিছোঁ 45 লিটাৰ বহুত ডাঙৰ হৈ যায়, তো অলপ কম লিটাৰ ল'ম, 35 মান লৈ ল'ম মেক্সিমাম, কাৰণ যিহেতু বেলেগ আৰু লাগেজ কেয়াৰ ল'মেই আৰু, তো মানে লাগেজ বেগ ল'মেই, আৰু সেইকাৰণে মানে টপ বক্সটো ইমান ডাঙৰ নালাগে। টপ বক্সটো মানে কি ফিটিং থাকিব ৰাইজত চলি থাকে, আৰু কেতিয়াবা যেতিয়া লং টুৰ কৰিম তেতিয়া লগত আকৌ বেলেগ লাগেজ কেৰিয়াৰ মানে বেগ লৈ ল'ম। এতিয়া লেপটপত চাওঁগৈ কি কি মানে পোৱা যায়, আৰু অৰ্ডাৰটো দি দিওঁ। ভৰিখন ভাল পালে আকৌ চাইকেল ব্লগিং কৰিম, বঢ়িয়াত চাইকেল ৰাইড কৰিম বুলি ভাবিছিলোঁ, পবিতৰা যাম বুলি ভাবিছিলোঁ। মানে গম পাইছে আগৰ ব্লগত কেনেকৈ প্লেনিং কৰিছিলোঁ, কিন্তু এতিয়া মই যাবই পৰা নাই। চাইকেল চলাই কেনে 12 বাজি গৈছে, চাইকেলখন লোৱা মানে ভুলেই হ'ল নে কি ডিচিশ্যনটো, তো সেনেকুৱা লাগিছে। তো সোনকালে ভাল পালে হয়, আৰু ফিজিঅ' আৰু 10 দিন ল'ব লাগিব, মানে সেনেকুৱা ইমান বিষ হৈ গৈছে তাৰমানে। তো মানে এতিয়াও কমাই নাই, তো চাওঁ কি কৰা যায়। ব্লগ এতিয়া লেপটপত বিচাৰোঁ কি। এই ব্লগটো মই বেছি দীঘলে নকৰিম, কাৰণ ক'তো ওলাই নাযাওঁ, আৰু মানে সেই অনলাইন চাম, তো এনেই ব'ৰ কৰি থাকিবৰ কাৰণে ভাল নালাগে। তো জাষ্ট আপোনালোকক শ্বেয়াৰ কৰোঁ, মানে কেনেকুৱা টপ বক্স মই অৰ্ডাৰ দিওঁ, কেনেকুৱা নিদিওঁ, আপোনালোকে চাই থাকক, মজাকৈ ভাল পাব। আৰু ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু ব'লক চাওঁগৈ। চালো লেপটপ লৈ আহিছোঁ, অন কৰি লওঁ, তাহাঁত চাওঁ। সেইকাৰণে অনলাইন চাইছোঁ। অনলাইনত অকণমান ভেৰাইটিজ পোৱা যায়, আকৌ ইয়াতে মানে চাব গ'লে মানে এটা লিমিটেড থাকে, কিছুমানত বাৰু থাকে ষ্টক, কিন্তু প্ৰায়বিলাকৰ লিমিটেড থাকে, আৰু কেতিয়াবা ষ্টক থাকিলেও বাজেট নিমিলা হৈ যায়। তো সেইকাৰণে এইবিলাক বস্তু চলতে অনলাইন লোৱাটোৱে বেছি ভাল হয়। তো অনলাইনত বহুত ধুনীয়া ধুনীয়া মানে মজা টপ বক্স কিছুমান এতিয়া ওলাইছে, এলুমিনিয়ামৰো আছে, ফাইবাৰৰো আছে। তো চিলেক্ট কৰোঁ এটা মজা। তো ইয়াৰে ইটো ভাল লাগিছে, এইটো ভাল লাগিছে। ইয়াৰ প্ৰাইচটো 9,000 টকা, এলুমিনিয়াম টপ বক্স, কিন্তু 55 লিটাৰ্ছৰ ইমান নালাগে, মানে 45 নালাগে, মোক 35 মান লৈ যাম, মানে এনেকুৱাই ভয় হৈ যায়। চিলভাৰ কালাৰ হয়, ব্লেকত লওঁ নে চিলভাৰত লওঁ সেইটো অলপমান ভাবিব লাগিব। নাই, ব্লেকত লওঁ, কাৰণ বাইকখনৰ কালাৰটোৰ লগত ব্লেকটো শ্বুট কৰিব, তো ব্লেকত লওঁ ৰ'বক। এইটোও ভাল লাগিছে, MGৰ এইটোও ল'ব পাৰে ব্লেকত, আৰু এইটোও ভাল লাগিছে, বাট এইটোও 45 লিটাৰৰ হয়। তো ইয়াতকৈ অলপমান সৰু চাব লাগিব। পাই গ'লোঁ এটা মজা জানাৰ ধুনীয়া এটা, মানে মোৰ বিচৰা মতে এটা পাই গ'লোঁ, দেখুৱাই আছোঁ ৰ'ব। 35 লিটাৰৰ মই যদি বিচাৰা, ব্লেকতো আছে। বাকী ডিটেইলছখিনি চাই লওঁ 1 মিনিট। তো বেছি চাই নাথাকোঁ, বেছি চাই থাকিলে কনফিউজ লাগি যাব। তো জানাৰে এইটো অৰ্ডাৰ দি দিওঁ, ধুনীয়াকৈ বাইকখনৰ লগত শ্বুট কৰিব, আৰু 35 লিটাৰ্ছ অৰ্ডাৰটো দি দিওঁ। তাৰপিছত এতিয়া এইটো অৰ্ডাৰ দি কেনে পিছত বাকী বেলেগ চাওঁ আৰু। তো অৰ্ডাৰটো প্লেচ কৰি দিওঁ, এইটো কাৰ্ড। তো টপ বক্সটো অৰ্ডাৰ হৈ গ'ল। এতিয়া বেগ চাওঁ, চফ্ট লওঁ নে হাৰ্ড লওঁ চাওঁ বাৰু, মানে দুটাই চাই লওঁ, যিটো ভাল লাগে লৈ ল'ম।
যদি কিবা কনফিউজ থাকে তেতিয়াহ'লে এতিয়া নলওঁ, আপোনালোকে ৰিকমেণ্ড কৰক। আপোনালোকে ৰিকমেণ্ড কৰাৰ পিছত চাই কেনে ভাবি কেনে ল'ব পাৰিম যে এতিয়াই ল'বলৈ কথা নাই, টাইম আছে। তো চাই লওঁ। প্ৰথমতে চফ্ট লাগেজ কেৰিয়াৰ চাই লওঁ। এণ্ড চফ্ট লাগেজ কেৰিয়াৰ বুলি ক'লে মোৰ পচন্দ দুটামান আছে অলৰেডি। সেই তাৰে এটা হ'ল ৰাইনক্সৰ এটা পোৱা যায়, মজা লগত দেখুৱাই চাই আছোঁ। আপুনি এটা দেখোন নাই দেখোন এতিয়া। ৰাইনক্স টেইল বেগ, এইটো এই দুটা আছে মানে দেখুৱাই আছোঁ। জানে চবে এইটো এটা মডেল আৰু এইটো এটা মডেল। লগাই ল'লে সেই এনেকুৱা টাইপ লাগিব পূৰা, ৱাটাৰপ্ৰুফ হয় পূৰা মজা। কম লাগেজ থাকে তেতিয়া টপ বক্সত হৈ যাব। আকৌ যদি দুটামান লাগেজ বাঢ়ি যায় তেতিয়াহ'লে তেল বেগটো টপ বক্সৰ ওপৰত লগাই ল'ব পাৰিম, তেতিয়াহ'লে প্ৰব্লেমেই নাই। তেওঁ মানে বেলেগ এতিয়া চেডেল বেগৰ কথা ভবা নাই, চেডেল বেগটো পিছত লৈ থাকিম, এতিয়া লগা হ'ব। এতিয়া টপ বক্স আৰু তেল বেগ দুটা হৈ যাব। আৰু এইটোৰ প্ৰাইচ দেখাই আছে এতিয়া 4,000 টকা। তো এইটো অৰ্ডাৰ দিয়ে দিওঁ। তো চলো এইটো অৰ্ডাৰ দি দিওঁ। আকৌ বেলেগ চাওঁ এতিয়া, আকৌ ইঞ্জিন গাৰ্ড কিবা কিবি চাব লগা আছে, তো সেইটো চাওঁ। তো ৰাইনক্সৰ তেল বেগটো অৰ্ডাৰ দি দিলোঁ। আৰু এতিয়া চাম লেগ গাৰ্ড। এইটো এটা কথাও, লেগ গাৰ্ডটো মই অনলাইন লোৱাতকৈ যদি মই মানে ডিলাৰতে চাওঁ তেতিয়াহ'লে মানে যিটো কোম্পানী পৰা আহে সেইটো বেছি ভাল বেটাৰ হ'ব যেন লাগে। তো সেইটো মই অনলাইন এতিয়া অলপ থাকক, পিছত ভাবিম। মই মানে একবাৰ ডিলাৰত গৈ কেনে একবাৰ চাই ল'ব লাগিব প্ৰাইচটো বা হেৰিখিনি। যদি প্ৰাইচটো যদি মিলি যায় তেতিয়াহ'লে ডিলাৰৰ পৰা লৈ ল'ম। তো অনলাইন নচাওঁ, এতিয়া নাচাওঁ। এতিয়া চাব আছে ফগ লেম্পটো ইম্পৰ্টেণ্ট হয়। ফগ লেম্পটো মানে এতিয়া লৈ ল'লে যেতিয়া ডেলিভাৰী ল'ম তেতিয়া তাতে ডিলাৰত গৈ কেনে সিহঁতৰ ফিটিং কৰিব দিম। তেতিয়া আৰু মোৰ ৱাৰেণ্টি কাৰ্ড হোৱাৰ প্ৰব্লেমেই নাথাকে। তো ফগ লেম্প চাই লওঁ। আৰু ফগ লেম্প মই যেতিয়া ল'ম মানে এইবাৰ ল'লে মানে যিটো ল'ম অলপমান ভালেই লৈ ল'ম। ফগ লেম্পটো মানে এটা বহুত এচেঞ্চিয়েল পাৰ্ট হয়, যিমান ভাল হয় ৰাইডিঙত সিমানে মানে প্ৰব্লেম কম হয়। তো ফগ লেম্প চাই লওঁ। ফগ লেম্পৰ কাৰণে ভাল ব্ৰেণ্ড হৈছে মেডক্সৰ ল'ব পাৰি, ধুনীয়া। প্ৰাইচটো অকণমান ধুনীয়াকৈ ৰিলায়েবল হয়, মানে যিমান প্ৰাইচ দিয়া যায় তো সেনেকুৱা বস্তু পোৱা যায়। তো মেডক্সৰ ল'ব পাৰি। এতিয়া কিমান ৱাটৰ লওঁ সেইটো চাওঁ, মানে ল'লে ভাল চাই ল'ম। হয়তো এটা নল'ব আৰু মানে যদি চাৰিটা লৈ ল'ম তেতিয়াহ'লে কি হ'ব, ভাগ কৰি ল'ব পাৰিম। তেতিয়া মানে যদি ক'ৰবাত কম ফগ থাকে তেতিয়াহ'লে অকণমান কম প্ৰাইচ ইউজ কৰিব পাৰিম। বেছি থাকিলে যেতিয়া লগা হয় তেতিয়া আকৌ বেছিকৈ ইউজ কৰিব পাৰিম। তো মানে চাৰিটা বেলেগকৈ মানে কি দুটা লৈ ল'ম তাৰমানে, তেতিয়া বেছি ভাল। 2 পেয়াৰ্ছ লৈ ল'লে তেতিয়া প্ৰব্লেম নাই। যদি মানে এটাই যদি পাৱাৰটো বেছিকৈ লৈ লওঁ তেতিয়াহ'লে কি হ'ব, মানে চিটিত কেতিয়াবা আকৌ মানে বেলেগে অশান্তি হ'ব পাৰে। তো সেইটো ভাল নালাগে ন। তো মানে দুটা লৈ ল'ম, মানে 2 পেয়াৰ্ছ লৈ লওঁ। তেতিয়া যদি মানে য'ত কম পাৱাৰ হ'লে হৈ যায়, তো তাতে কম পাৱাৰ ইউজ কৰিব পাৰিম। আৰু য'ত অলপমান পাৱাৰ লাগে তেতিয়া পাৱাৰটো ইউজ কৰিব পাৰিম। তো চব ফালে তেতিয়া সুবিধা হ'ব। আৰু যদি মই এনেই এটা কম পাৱাৰতেও মানে কাম নোহোৱা হৈ যায়, মানে অলৰেডি মই 2খন বাইকত মানে অলপ কম পাৱাৰ ইউজ কৰিছিলোঁ। তো মানে কেতিয়াবা মানে কিছুমান মানে কেনেকুৱা হৈ যায়, যেতিয়া মানে কুঁৱলী পৰি থাকে আৰু মানে বৰষুণ পৰে, বেছি বৰষুণ পৰিলেও হয় তেতিয়া কেতিয়াবা ৰাস্তাবিলাক যেতিয়া তিতি থাকে তেতিয়া কেতিয়াবা ফগ লেম্প বা যিমান লাইট মাৰিলেও কামেই নকৰে। তো আন্ধাৰত বহুত প্ৰব্লেম হৈছে কেতিয়াবা। তো সেইকাৰণে অলপমান ভাল লাগে। এইটো আপোনালোকে ৰিকমেণ্ড কৰিব পাৰে। মই এতিয়া অৰ্ডাৰ প্লেচ নকৰোঁ, আপোনালোকে ৰিকমেণ্ড কৰকচোন, মই চাই লওঁ। তাৰমানে ইয়াতে চাই কেনে ৰিভিউ চাই কেনে ইমান এটা মানে ৰিস্ক ল'ব অলপমান টান লাগিছে। ফগ লেম্পটো চাগে মানে অফলাইনে ল'ব লাগিব, তেতিয়া মানে পোহৰটো গম পোৱা যাব ন, নহ'লে ইয়াতে গমেই পোৱা নাযাব দেখোন। মই এতিয়াই ভাবিলোঁ কথাটো। তো কিছুমান বস্তু মানে অনলাইন ল'ব নোৱাৰি, যেনেকৈ হেলমেট হওক। এতিয়া ফগ লেম্পটো মই ভাবি ল'লোঁ যে এতিয়া অনলাইন লৈ লাভেই নাই, অকণমান অফলাইন চোৱাই ভাল। আৰু ইঞ্জিন গাৰ্ডটো চাই ল'ম বাৰু। ইঞ্জিন গাৰ্ড যদি এতিয়া মানে ডিলাৰত যদি প্ৰাইচটো কম হয় তাৰ পৰাই লগাই ল'ম। আৰু যদি বেছি হয় তেতিয়াহ'লে তেতিয়া আকৌ অনলাইন অৰ্ডাৰ দিব লাগিব। তো এতিয়া মানে বহুত কনফিউজন ফগ লেম্পৰ কাৰণে। এটা বাৰু অলপমান কম প্ৰাইজৰ অৰ্ডাৰ দি দিব পাৰে। মানে মই ক'লোঁ ন 2 পেয়াৰ লগাম, তো এটা যদি অলপ কম ৰেঞ্জত দি দিম তেতিয়াহ'লে আৰু এটা ভাল লগাই ল'লে তেতিয়া প্ৰব্লেম নাই। কাৰণ দুটা যদি আকৌ ভালকৈ লগাব তাৰ বেছি পইচাটো আহি যাব ন। আৰু মোৰ ৰাইডিং পেণ্টো ল'ব লগা আছে, বুট ল'ব লগা আছে, যিহেতু ৰাইড হ'ব ন মজা। সেইকাৰণে মজাকৈ অৰ্ডাৰ দি দিলোঁ। আৰু যেতিয়া বস্তুখিনি আহি পাব তেতিয়া এটা ধুনীয়া আনবক্সিং ভিডিঅ' এটা কৰি দিম, কি আহে মানে এতিয়া গম পালে কি অৰ্ডাৰ দিলোঁ। কিন্তু আকৌ মানে ভালকৈ দেখুৱাম আৰু মানে বঢ়িয়াকৈ। গাইজ ভিডিঅ'টো ইমানেই আছিল। যদি চাই ভাল পায় এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিবিলাক ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছে।